বৰাকত এতিয়া যুদ্ধ সদৃশ পৰিৱেশ। সমুখ সমৰত আৰক্ষী আৰু চাহ শ্ৰমিক, কিন্তু কিয়? চাওক এই ভিডিঅ'টো। এইদৰে আজি পুৱাতে শ শ বুলডোজাৰ অগ্ৰসৰ হৈছিল বৰাকৰ ডুলু চাহবাগানৰ লালবাগ ডিভিজনৰ দিশে। উদ্দেশ্য বিমানবন্দৰ নিৰ্মাণৰ বাবে চাহ বাগিচাৰ উচ্ছেদ। আইন শৃংখলাজনিত পৰিস্থিতিৰ উদ্ভৱ নহবলে যোৱাকালিয়ে কাছাৰৰ উপায়ুক্তই ডুলু চাহবাগান অঞ্চলত জাৰি কৰিছে 144 ধাৰা। কিন্তু নিজে ৰোৱা চাহপুলিক এইদৰে প্ৰশাসনে উচ্ছেদ কৰিবলৈ লোৱাত কেনেধৰণৰ পৰিস্থিতিৰ উদ্ভৱ হ'ল চাওক নিশ্চয় কৰি। প্ৰশাসনৰ বুলডোজাৰে এফালৰ পৰা চাহ গছবোৰ মহতিয়াই যোৱাৰ সময়তে জাঙুৰ খাই উঠা দেখা গৈছে চাহ শ্ৰমিকসকলক। প্ৰতিকূল বতৰকো নেওচি প্ৰশাসনৰ 144 ধাৰাক অৱমাননা কৰিও ওলাই আহিছে শ শ চাহ শ্ৰমিক। যেন এয়াই শেষৰ বিমান বন্দৰৰ বাবে বাগান এৰি নিদিয়াৰ শ্লোগানত উত্তাল হৈছে ডুলু চাহবাগান। কোনোবাই আকৌ প্ৰশাসনক কাকতি মিনতিও কৰিছে যেন তেওঁলোকৰ হেঁপাহৰ সেউজীয়া পাতবোৰ এনেদৰে মহতিয়াই নেপেলায়। পিছে ভুল নুবুজিব, ডুলু বাগানৰ এই যুঁজ এদিনৰ নহয়। চাহ শ্ৰমিকৰ এই বিক্ষোভ আজি বহুদিন ধৰি উমি উমি জ্বলি আছে। এই সমগ্ৰ বিষয় সন্দৰ্ভত দি ক্ৰছ কাৰেণ্টে যোৱা কিছুদিন পূৰ্বে এক বিতং বাতৰি পৰিৱেশন কৰিছে। আমি আপোনালোকক জনাইছিলোঁ কিদৰে চিটুকে আদি কৰি কেইটামান শ্ৰমিক সংগঠনৰ বাগিচাৰ মালিকৰ লগত মিলি চাহ শ্ৰমিকসকলক প্ৰবঞ্চনা কৰিছে, কিদৰে প্ৰশাসনৰ তত্বাৱধানত এই সংগঠনকেইটাই বাগিচাৰ মালিকৰ লগত বাগিচাৰ 25 বিঘা মাটি বৰাকত হ'ব লগা গ্ৰীণফিল্ড বিমানবন্দৰৰ বাবে এৰি দিয়াৰ বাবে গোপন চুক্তি কৰিছে, যাৰ পৰিণতিত আজি প্ৰশাসনে বুলডোজাৰ চলাই উচ্ছেদ কৰিলে বাগানৰ সেউজীয়া চাহগছ।